নমস্কাৰ ৰাইজসকল, কি খবৰ? আশা কৰিছোঁ আপোনালোক সকলো ভালে কুশলে আছে। এণ্ড আজি মই দহ পেলৰুকা খাব কাৰোবা সেই গানটো গাবলৈ লৈছোঁ, মানে দহ পেল কিঠি সেইটো। তো ব'লক এতিয়া দহ পেল কিঠি সেইটো গানটো লগ পাওঁ আৰু আমি ধুনীয়াকৈ গাম। ফ্ৰেণ্ডছ, আধা কাৰণে গালোঁ কাৰণে ছৰী, মানে পাপাৰ ফোন এটা আহিল।